ইম্পৰ্টেণ্ট ৰজা আহে টি হৈছে চুকলেংমুং আৰু চুকলেংমুঙে থাৰ্টি নাই চনলৈকে অসমত কৰিছিলে গতিকে এতিয়া আমি চুকলেং মুঙৰ ওপৰত অলপ চাবলৈ কাৰণে চেষ্টা কৰোৱা হওক চ' চুহুমুং যিটো নেকি দিহিঙা ৰজা বুলি কোৱা হয় সেই দিহিঙা ৰজাক বিশেষকৈ এই চুকলেং মুঙে কি কৰিছিলে মাৰিছিলে কাৰণ চুহুমুঙে এজন সোণাৰীৰ জীয়েকক তেওঁ বিয়া কৰিছিলে আৰু সেই সোণাৰী জীয়েকক বিয়া কৰোৱাৰ কাৰণে আৰু সেই সোণাৰী জীয়েকক তেওঁৰ নিজৰ যেনেকৈ চিফ কুইন হয় মেইন ৰাণী হয় বৰাণী বুলি কোৱা হয় যাক সেই বৰাণী বনোৱাৰ কাৰণে তেওঁৰ পুতেক চুকলংমুঙে কি কৰিছিলে চুকলেংমুঙে তেওঁৰ বাপেক চহুমুঙক কম্পেয় কি কৰিছিলে মাৰি পেলাইছিলে বুলি কোৱা হয় অ'কে গতিকে এইটো কথা আপোনালোকে মন ৰাখি দিব পোন্ধৰশ থাৰ্টি নাইন চনত চু চুহুমুঙৰ মৃত্যুমুখত পৰিছিলে তেওঁৰ পুতেকে তেওঁক মাৰিছিলে অকে চুক্লেংমুঙক বিশেষকৈ গড়গাঁৱৰ ৰজা বুলি কোৱা হয় সেইটো কথা আপোনালোকে মন ৰাখি থাকিব কাৰণ তেওঁৰ যেনেকে কেপিটেল হয় সেই কেপিটেল গড়গাঁও অঞ্চলত তেওঁ বনাইছিলে চ' যেনেকে চুহুমুং হয় সেই চুহুমুঙে বকতাত বনাইছিলে অকে চ' দিহিং ৰিভাৰ কাষৰ বকতাত বনাইছিলে চ' বকতাৰ পৰা চুকলেংমুঙে আনি পিনে ক'ত আনিলে তেওঁ আনিলে গড়গাঁৱত অকে চ' গড়গাঁও চুকলংমুঙৰ দিনত কেপিটেল হৈ উঠিছিলে আৰু সেইকাৰণে তেওঁক গড়গয়া ৰজা বুলি কোৱা হয় গতিকে তেওঁলোকৰ আহোম নেম আৰু তেওঁলোকৰ অসমীয়া নেম সেইটো আপোনালোকে মন ৰাখিবৰ কাৰণে চেষ্টা কৰিব শুকলেংমুঙৰ দিনত বিশেষকৈ যি নেকি আহ কছাৰীসকল হয় সেই কছাৰীসকলে আকৌ ৰাইজ হৈ উঠিছিলে কিন্তু তেওঁৰ দিনত বিশেষকৈ তেওঁ যিসকল নেকি বাপেকে কৰি থৈ যোৱা কাছাৰী আৰু আহ যেনেকে চুতীয়া অঞ্চল হয় সেই কাছাৰী আৰু চুতীয়াসকলৰ অঞ্চলসমূহ তেওঁ বেছিকে দখল কৰিবৰ কাৰণে তেওঁ চেষ্টা কৰিছিলে আৰু সেইখিনি অঞ্চলত তেওঁ অলপ বেছিকে চোৱা চিতা কৰিছিলে গতিকে সেইটো কথা আপোনালোকে মই ৰাখি থব তাৰপিছত শুক্লেমুঙৰ দিনতে কি হৈছিলে তেওঁলোকৰ যি নেকি ভগৱান হয় সেই ভগৱান আৰু বিশেষকৈ আমাৰ যেনেকৈ হিন্দু ভগৱান হয় সেই হিন্দু ভগৱানক অলপ ছেপেৰেট কৰা হৈছিলে অৰ্থাৎ যদি একোটা ক'বলৈ যাওঁ তেতিয়াহ'লে তেওঁলোকৰ ভগৱান নাম হৈছিলে চমচেং আৰু চমচেঙত বিশেষকৈ যেনেকি তেওঁলোকৰ পেলেচৰ আউট চাইডত তেওঁক বিশেষকৈ পূজা অৰ্চনা কৰা হৈছিলে চৰি আৰু আমাৰ যেনেকৈ হিন্দুইজিম হয় বা হিন্দু গড হয় সেই হিন্দু গডসমূহ বিশেষকৈ আহোম কোৰ্টত তেওঁলোকে পূজা অৰ্চনা কৰিছিলে গতিকে ছেপাৰেট ছেপাৰেটকৈ যেনেকৈ পূজা অৰ্চনা হয় বা যেনেকৈ ৱৰ্শ্বিপ হয় সেই ৱৰ্শ্বিপ কাৰণে আৰম্ভ হৈছিলে সেই শুক্লেমৰ দিনতে আৰম্ভ হৈছিলে বুলি কোৱা হয় গতিকে এইটো কথা আপোনালৈ মনত ৰাখি থ'ব আৰু সেই শুক্লেমৰ দিনতে বিশেষকৈ আমাৰ যেনেকি অসমৰ ধৰ্মগুৰু সেয়া হৈছে শংকৰদেৱ আৰু মাধৱদেৱ সেই শংকৰদেৱ আৰু মাধৱদেৱে পলাবলগীয়া হৈছিলে কাৰণ আহ যি নেকি বিশেষকৈ শংকৰদেৱৰ চানিল খৰি আছে অকে তেওঁৰ জোঁৱাই খৰি সেই খৰি জোঁৱাইক বিশেষকৈ চুকল ধৰি ধৰি আনিছিলে আৰু তেওঁক মাৰি পেলাইছিলে সেইকাৰণে বিশেষকৈ যিসকল নেকি ভূঞা আছে বা শংকৰদেৱ হয় বা মাধৱদেৱ হয় তেওঁলোকে কি কৰিছিলে আমাৰ যি নেকি অসম হয় সেই অসমৰ আহোম ডাইনেষ্টি এৰি পিনে তেওঁলোকে কোচবিহাৰলৈ পলাবৰ কাৰণে আহ কি হৈছিলে বাধ্য হৈছিলে গতিকে এইটো কথা আপোনালোকে মই ৰাখি থ'ব তাৰপিছত যদি ক'বলৈ যাওঁ তেতিয়াহ'লে এই শুকলেং মোঙৰ দিনতে কোচসকলে কি কৰিছিলে আহোম দানাচিৰ ওপৰত এটেক কৰিছিলে পোন্ধৰশ ছচল্লিছ চনত চ' পোন্ধৰশ ছিচল্লিছ চনত কোচসকলৰ ৰজা কোন আছিলে তেওঁ আছিলে নৰনাৰায়ণ আৰু তেওঁৰ ভায়েক আছিলে কোন চিলা ৰায় অ'কে আৰু এজন ভাই আছিলে তেওঁ আছিলে গোহাঁই কমল গতিকে এইটো কথা পালে মহাৰশ থ'ব তাৰপিছত এই পোন্ধৰশ ছচল্লিশ চনত যি নেকি তেওঁলোকে আহোম কিংডমৰ ওপৰত এটেক কৰিছিলে সেই আহোম কিংডম এটেক কৰাৰ সময়ত তেওঁলোকে নৰ্থ লখিমপুৰ ডিষ্ট্ৰিকে পাইছিলে সেই নাৰায়ণপুৰলৈকে আৰু সেইটো সময়তে তেওঁলোকে তেওঁলোকৰ কোঁচসকলৰ যেনী কিংডম হয় বা কেপিটেল হয় কোচবিহাৰৰ পৰা কোচবিহাৰৰ পৰা তেওঁলোকে নৰনাৰায়ণপুৰলৈকে কি কৰিছিলে এটা ৰোড কি কৰিছিলে বনাইছিলে আৰু এই ৰোডটো বিশেষকৈ গোহাঁই কোমল আলি বুলি কোৱা হয় গোহাঁই কোমল আলি বুলি কোৱা হয় কাৰণ এই ৰোডটো বনোৱাৰ যি দায়িত্ব হয় সেই দায়িত্বকে প্ৰদান কৰিছিলে নৰনাৰায়ণে তেওঁৰ যেনেকি ভায়েক গোহাই কোমল সেই গোহাঁই কমলক তেওঁ ইয়াৰ ভাৰ দিছিলে আৰু সেইটো কাৰণে এই কোচবিহাৰ পৰা নৰনাৰায়ণপুৰলৈকে যিটো নেকি ৰাস্তা হয় সেই ৰাস্তাটোক গোহাঁই কোমল আলি বুলি কোৱা হয় বৰ্তমানে কোনো কোনো ঠাইত ইয়াৰ যি নেকি আহ ভগাংশ হয় সেই ভগাংশ আমি দেখিবলৈ পাওঁ গতিকে এইটো কথা আপোনালোকে মন ৰাখি থব তাৰপিছতে এই শুক্লেমুঙৰ দিনতে বিশেষকৈ যি নেকি নাগা আলি হয় সেই নাগা আলি কি কৰিছিলে বনাইছিলে আৰু যেনে গড়গাঁও টেং হয় সেই গড়গাঁও টেং বিশেষকৈ সেই চুকলাং মোঙৰ দিনতে বা গড়গঞা ৰজা দিনতে বনোৱা হৈছিলে গতিকে এইখিনি কথা আপোনালোকে মই ৰাখি থ'ব চুকলাং মোঙৰ বিষয়ে চুকলাং মুং বা গড়গাঁৱ নেক্সট ইম্পৰ্টেণ্ট ৰজাজন হৈছে চুকামফা আৰু চুকাম্ফাই আমাৰ অসমত ৰুল কৰিছিলে ফ্ৰম ফিফটিন ফিফটি থ্ৰী টু ছিক্সটিন জিৰ' থ্ৰী চ' পোন্ধৰশ তেপন্ন খ্ৰীষ্টাব্দৰ পৰা ষোল্লশ তিনি খ্ৰীষ্টাব্দলৈকে তেওঁ আমাৰ অসমত ৰুল কৰিছিলে আৰু তেওঁৰ বিষয়ে যদি আমি ইম্পৰ্টেণ্ট কিছুমান ফেক্ট চাবলৈ যাওঁ তেতিয়াহ'লে তেওঁক বিশেষকৈ কি বুলি কোৱা হয় তেওঁক খোৰা ৰজা বুলি কোৱা হয় কাৰণ তেওঁ বিশেষকৈ যেতিয়া নেকি হান্টিং কৰি আছিলে হান্তিং কৰি থকা সময়ত তেওঁ এলিফেণ্টৰ পৰা পৰি পেলাই নিজৰ যেনেকৈ ফিট হয় সেই ফিটটো ভাঙি গৈছিলে সেইকাৰণে তেওঁক খৰা ৰজা বুলি কোৱা হয় খোৰা মিনচ কি হয় লেঙেৰা অ'কে চ' তেওঁক সেইকাৰণে খোঁৰা ৰজা বুলি কোৱা হয় আহোমৰ ডাইনেষ্টিৰ ভিতৰত যিমানবোৰ ৰজাই ৰোল কৰি আছিলে তেওঁলোকৰ ভিতৰত সকলোতকৈ দীঘলীয়া সময় ৰোল কৰা ৰজাজন হৈছে এইবে তেওঁ হৈছে চুকাম্ফা তেওঁ ফিফ্টি ওৱানটা ইয়েৰ্ছ ৰুল কৰিছিলে আৰু আহোমৰ ডাইনেষ্টিত তেওঁৰ বাহিৰে কোনো ফিফটি ওৱান টা ইয়েৰ্ছ ৰুল কৰিব পৰা নাছিলে আৰু সেইকাৰণে আহোমৰ দিনত বা আহোমৰ ডাইনেষ্টিটিৰ ৰজাসকলৰ ভিতৰত সকলোতকৈ বেছি দীঘলীয়া সময় ৰোল কৰা ৰজা হ'লে তেওঁ হৈছে চুকাম্ফা গতিকে এইটো কথা আপোনালোকে মন ৰাখি থ'ব তেওঁৰ দিনতে ফাইনেলি কি হৈছিলে আহ যিসকল নেকি কোচ হয় কোচসকলে বহুত বেছি ডাঙৰকে তেওঁলোকৰ ওপৰত এটেক কৰিছিলে আৰু সেই এটেক চলিছিলে পোন্ধৰশ বাষষ্ঠি খ্ৰীষ্টাব্দত অ'কে চ' পোন্ধৰশ বাষষ্ঠি খ্ৰীষ্টাব্দত কি কৰিছিলে আহোম ৰজা নৰনাৰায়ণ আৰু তেওঁৰ ভায়েক শুক্লধৱজে এই চৰি কোচ ৰজা নৰনাৰায়ণ আৰু তেওঁৰ ভায়েক শুক্লধৱজে কি কৰিছিলে এই আহোমসকলৰ ওপৰত কি কৰিছিল এটেক কৰিছিলে আৰু এই এটেক চলিছিলে এফালে দিখৌনো আছিলে আৰু এফালে আছিলে কলিয়াবোৰ অ'কে চ' এইটো এটা বহুত বেছি ডাঙৰ এটেক আছিলে আৰু এইটো এটেকৰ সময়তে যি নেকি কোঁচ ৰজাৰ নৰনাৰণ আৰু তেওঁৰ ভায়েক শুক্ল ধৱ হয় সেই কোঁচ ৰজাৰ নৰনায়ণ আৰু শুক্ল ধৱজে আহোমসকলৰ যি নেকি কেপিটেল চিটি গড়গাঁও হয় সেই গড়গাঁও তেওঁলৈ কেপচাৰ কৰিবৰ কাৰণে সক্ষম হৈছিলে আৰু চুকাম ফাই নিজৰ যি নেকি ৰাজপাত হয় সেই ৰাজপাত এৰি পেনে তেওঁ নাম ৰূপলৈ পলাই গৈছিলে গতিকে এইটো কথা আপোনালোকে মোক ৰাখি থ'ব আৰু ফাইনেলি সেই আহোম আৰু কোচসকলৰ মাজত এখন তৃতীয় চাইন আছিলে আৰু সেই তৃতীয়খনক কি বুলি কোৱা হৈছে তৃতীয় অফ মাজুলী বুলি কোৱা হৈছে আৰু তৃতীয় তৃতীয় অফ মাজুলী কেতিয়া চাইন আছিলে এইটো চাইন আছিলে ফিফটিন ছিক্সটি থ্ৰী চনত চাইন হৈছিলে বুলি কোৱা হয় অ'কে গতিকে এইখিনি কথা আপোনালোকে চুকাম্ফাৰ বিষয়ে মই ৰাখি থ'ব তাৰপিছত সেই চুকামফাই কি কৰিছিলে এই চুকাম্ফা বা যি নেকি খোৰা ৰজা হয় সেই খোৰা ৰজাই আহ জয়ন্তীয়াসকলৰ যি প্ৰিন্সেছ হয় সেই জয়ন্তীয়াসকলৰ প্ৰিন্সজক বিয়া কৰাইছিলে এটা মেট্ৰিমণ্ডেল এলায়েঞ্চটো সৃষ্টি কৰিছিলে যাতে তেওঁৰ সময়ত আকৌ ৰাইজ হোৱা কছাৰী কিংডমক তেওঁলোকে সুৰাব পাৰে অকে চ' কছাৰী কিংডমক সৰুৱৰ কাৰণে সেই খোৰা ৰজাই কি কৰিছিলে আহ যেনেকি জয়ন্তীয়াৰ প্ৰিন্সেছ হয় সেই জয়ন্তীয়াৰ প্ৰিন্সজক্তিও বিয়া কৰাইছিলে সেই খুৰ ৰজাই আকৌ যি নেকি পৰিচিত নাৰায়ণৰ জীয়েক পৰিচিত নাৰায়ণৰ জীয়েকে বিয়া কৰাইছিলে আৰু পৰিচিত নাৰায়ণ কোন আছিলে পৰিচিত নাৰায়ণ আছিলে আহ কোচসকলৰ ৰজা এজন অকে গতিকে যদি আমি চাবলৈ যাওঁ তেতিয়াহ'লে নৰনাৰায়ণ আৰু যেনেকি শুক্লভ হয় সেই নৰনাৰায়ণ শুক্লভজৰ মৃত্যুৰ পিছত তেওঁলোকৰ পুতেক পৰেচিত নাৰায়ণ আৰু ৰঘুদেৱাই কি কৰিছিলে কোচ কিংডম দুভাগ কৰিছিলে আৰু এই কোচহাজোৰ বিশেষকৈ দায়িত্ব ভাৰত হৈছিলে পৰিশ্সিত নাৰায়ণ আৰু সেই কোচ ৰাজুৰ ৰজা পৰি নাৰায়ণৰ জীয়েকক আমাৰ যেনেকৈ আহোম ৰজা খৰ ৰজাই বিয়া কৰাইছিলে গতিকে এইটো কথা পোৱা নালাগে মই ৰাখি থ'ব অকে